এইটো আমাৰ অটোক্লেভ মেচিন, অটোক্লেভ মেচিনৰ কি কাম আৰু কিয় আমি অটোক্লেভ কৰিব লাগে এইটো আপোনাক জনাম, আপোনালোকক আপোনালোকে চাই থাকিব। ইয়াতে আমি অটোক্লেভ কৰোঁ, এইটো 3 পেজৰ হয় আৰু সব হস্পিটেলতে অটোক্লেভটো মেইনটেইন কৰিব লাগে। আমাৰ ইয়াতো আছে, অটোক্লেভটো কৰাৰ উদ্দেশ্যটো হ'ল যে আমি যিবিলাক গোটেই ইনষ্ট্ৰুমেণ্ট আছে, কাপোৰ আছে, ড্ৰ চিট আছে, মোচন আছে, এইখিনি আমি অটোক্লেভ কৰিব লাগে বা ষ্টাইল কৰিব লাগে বা আমাৰ ভাষাত ক'ব গ'লে বীজাণুমুক্ত কৰিব লাগে। I want in this love to survive now when I like in your heart. Yeah, amar photo club room yate ami ekta damor photo club ekta damor hoy jetia damor damor instrument aru damor mane drum lab jekhini drum ase ei drum kini damor drum kini yate moi dibar kamne ekta bhal hoy aru yate ami ekta bahut kini koribo paru photo club so jetia ami release koru aru basically to 3 phase use kora hoy so etu kene ki kole apan loke sai lok ebar এইটো ইয়াৰ হেণ্ডেলটো আছে, এতিয়া লক আছে, চাব পাৰিছে এইটো লক আছে, মেটাৰ নিদি নহ'লে এইটো লক আছে। চ' এইটো খোলাৰ নিয়মটো হ'ল এনেকৈ দি এনেকৈ হৈ থাকিলে খুলি যাব, চাব পাৰিছে এইটো নামি গ'ল। এতিয়া আমি এনেকৈ দিব পাৰোঁ আৰু দিলে চাব ভিতৰত, ভিতৰখিনি এনেকুৱা ইয়াতে ড্ৰাম চ্ৰাম দিয়া হয় চালে আপোনালোকে। চ' এইটো যেতিয়া আমি আকৌ মাৰিম তেনেকৈ চেম প্ৰচেছ দি কিনে এইটো আকৌ উঠাই দিম, বাছ এইটো উঠাই দিম, এইখিনি চাব পাৰিছে আপোনালোকে, এইখিনি ভিতৰত সোমাই যাব আৰু এইটো কানেক্ট হৈ গ'ল, এতিয়া আৰু একো প্ৰব্লেম নাই। তাৰপিছত যেতিয়া আমাৰ ব্ৰইলাৰত দিয়া হয় গৰম বা কাৰেণ্টত দিয়া হয়, চুইচটো দিয়াৰ লগে লগে যেতিয়া এইটো মানে পূৰা হিট হৈ যাব আৰু ভাপ হৈ অটোক্লেভ হৈ যাব, তেতিয়া ইয়াতে চাব পাৰিছে আপোনালোকে মিটাৰ, এই মিটাৰত উঠিব। মিটাৰত চাপ'জ 30+ গ'লে এটা প্ৰেচাৰ মাৰি দিব, যেনেকুৱা আমাৰ প্ৰেচাৰ কুকাৰ থাকে যে ভাত চাত হৈ গ'লে এটা প্ৰেচাৰ দিয়ে, চ' তেনেকুৱা প্ৰেচাৰ কুকাৰৰ নিচিনা চাউণ্ড এটা হ'ব। চ' চাউণ্ডটো হ'লে আমি গম পাম যে এইটো অটোক্লেভ হৈ গ'ল। তাৰপিছত অটোক্লেভত দিয়াৰ আগত বস্তুখিনি তাৰ আগতে আমি ইয়াৰে এইটো চাব পাৰিছে, ইয়াৰে আমি পানী সোমাই দিম আৰু পানীটো সোমাই এইটোত দিম। ইয়াতে এটা লেভেল চাব পাৰিছে, সেই লেভেললৈকে পানী দিম আমি, পানীটো আহিলে তাৰমানে এইটো ইয়াত ইমানলৈকে পানীটো লোড হৈ গ'ল। এতিয়া 3 বাল্টি হ'ব পাৰে, 4 বাল্টি খাব পাৰে বা 5 বাল্টি 10 বাল্টি যি খায় আৰু সেই দিম। চ' যেতিয়া দিম পানীটো তেতিয়া আমি এইটো এইটো এটা লক হয়, এইটো লকটো ওপৰ সোমাবই ৰাখিম, তেতিয়া ইয়াতে পানী ঢালিলে তাতে যাব আৰু পানী দিয়াৰ পিছত সেইটো আমি এনেকৈ ক্লোজ কৰি দিম। কাৰণ ক্লোজ কৰি দিলে আৰু পানীটো যেতিয়া গৰম হ'ব ভাপটো আৰু ইফালদি ওলাই নাহে। তাৰপিছত যেতিয়া পানীখিনি আমাৰ গৰম চৰম হোৱা হ'ল, আমাৰ অটোক্লেভ হৈ গ'ল, এতিয়া পানীখিনি পেলাই দিব লাগে, আকৌ নতুন পানী দিব লাগে। তেতিয়া আমি তলৰ এই লকটো চাব পাৰিছে, এইটো এনেকৈ দিলে ইয়াতে যি পানী আছে চব তলেদি পৰি যাব। তাৰপিছত আকৌ আমি এইটো ক্লোজ কৰি দিম আৰু যেতিয়া পৰা হিট হ'ব হিটটো ইয়াৰ তলৰ পৰা এইটো উঠিব, ইয়াতে পানীটো গৰম হ'ব আৰু ইয়াতে ভাপটো উঠিব। ভাপটো উঠাৰ পিছত ইফালদি এটা পাইপ কানেক্ট আছে, চাব পাৰিছে এই পাইপটো কানেক্ট হৈ ইফালদি প্ৰেচাৰটো যাব, তাতে মিটাৰত দেখাব আৰু ইয়াতে এটা হুইচেল আছে, আমাৰ প্ৰেচাৰ কুকাৰত এনেকুৱা হুইচেল থাকে, এইটো হুইচেল চাব পাৰিছে আপোনালোকে, এইটো এটা হুইচেল হয়, এইটো এনেকৈ উঠি দিব আৰু প্ৰফিচ কৰি এটা হৈ যাব। চ' তেতিয়া আমি গম পাম এইটো হৈ গ'ল, এইটো ডাঙৰটো হয়। তো আজি ইমানেই, চাই থাকক আমাৰ নেক্সট ভিডিঅ' অহালৈকে।